উত্তৰ অসমৰ অন্যতম শক্তিপীঠ চাৰেঙিয়াস্থিত শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত মই উপস্থিত আছোঁ আৰু গহপুৰ চাৰেঙিয়াস্থিত এই মা কল্যাণী দেৱালয়লৈ দুৰ্গোৎসৱৰ সময়ত বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন হয় আৰু এইবিলিও দুৰ্গোৎসৱৰ প্ৰস্তুতি চলিছে চাৰেঙিয় শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত আৰু কেনেদৰে প্ৰস্তুতি চলিছে আমি সকলো কথা পাতিম প্ৰথমে মই পৰিৱেশটো দেখাইছোঁ কাৰণ ইয়াত দুৰ্গোৎসৱৰ দিনকেইটাত লোকে লোকাৰণ্য হৈ পৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলৰ আগমন হয় আৰু যিহেতু বলি বিধান কাৰ্যসূচী ইয়াত সম্পন্ন হয় যিহেতু উত্তৰ অসমৰ অন্যতম শক্তিপীঠ বলি বিধান কাৰ্যসূচী ইয়াত চলে মই পূজাৰী আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু দুৰ্গোৎসৱৰ প্ৰস্তুতি আপোনালোকে কেনেদৰে এইবাৰ পালন কৰিছে পূৰ্বৰ দৰে এইবাৰো শক্তিপীঠ মা কল্যাণী দেৱালয়ত চৰাংস্থিত মা কল্যাণী দেৱালয়ত পূৰ্বৰ দৰে এইবাৰো পূজাৰ আয়োজন কৰা হৈছে বৰ্তমান পূজাৰ কাম কিছু আগবাঢ়িছেই আৰু প্ৰত্যেক বছৰে ইয়াত অনেক বলি বিধান হয় এইবাৰো মহ অষ্টমীৰ দিনা দুটাকৈ মহৰ ইতিমধ্যে খবৰ আহিছেই আৰু অনেক ধৰণৰ হাঁহ ছাগলী ইত্যাদি বলি বিধান হয় আৰু বহুত দূৰৰ দূৰৰ পৰা যাত্ৰী আহে আৰু আমাৰ কমিটিত স্বেচ্ছাসেৱক থাকে সেই স্বেচ্ছাসেৱকসকলে কমিটীসকলক কেনেধৰণে আপ্যায়ন কৰিব লাগে তাৰ ব্যৱস্থা কৰে পূৰ্বৰ দৰে এতিয়াও চলি আহিছে আৰু যিহেতু ইয়াত বহু হাজাৰ হাজাৰ ভক্ত সমাগম হয় গতিকে সকলোবিলাক নিয়াৰিকৈ চলিবৰ বাবে আপোনালোকে নিয়োগ কৰে স্বেচ্ছাসেৱকসকলক নিয়োগ কৰা স্বেচ্ছাসক স্বেচ্ছাসেৱকসকলে সকলো দিশতে চকু ৰাখে আৰু তেওঁলোকে খাদ্য অনুসৰি মাহ প্ৰসাদো তেওঁলোকক দিয়া হয় আৰু যিসকলে ভোগ ভোগ ভাত আনে তেওঁলোকক ভোগ ভাতো দিয়া হয় কল্যাণী দেৱালয়ততো দেৱী পূজা কৰা নহয় ইয়াত কিহৰ পূজা হয় ইয়াত স্থায়ী দেৱী আছে যেতিয়া ইয়াত নৱ পত্ৰিকা স্থাপন কৰি নৱপত্ৰিকা পূজা কৰা হয় লগতে দুৰ্গা দেৱীৰ লগতে কল্যাণী দেৱীৰ পূজাও সম্পূৰ্ণৰূপে চলি যায় এতিয়া আয়োজনবিলাক কেনেদৰে চলিছে কিয়নো সময় যথেষ্ট কম আয়োজন আপোনাৰ যিখিনি যাৱতীয় বস্তু লাগে গোটোৱা হৈছে আৰু খৰি চৰি ইত্যাদি ফলা হৈছে কাৰণ সেইকেইদিন বহুত খৰি চৰি দৰকাৰ হয় আৰু তেনেধৰণে যিখিনি লাগে আৰু স্বেচ্ছাসেৱকসকলৰ নাম ইতিমধ্যে হেৰি কৰা হৈছে আৰু মানে অকল অতিথি ভক্ত ইয়ালৈ আহে তেওঁলোকৰ আপ্যায়নৰ ব্যৱস্থাও থাকে নিশ্চয় ব্যৱস্থা থাকে আপ্যায়ন তেওঁলোকৰ আপ্যায়নৰ ব্যৱস্থা থাকে কাৰণ বহুত দূৰণি দূৰণিৰ পৰা আহে ইয়াত আমাৰ পূজাৰ ভিতৰত শ্বিলং পৰ্যন্ত শ্বিলঙৰ পৰাও আহে এইফালে ধেমাজি জোনাই চিলাপথাৰ পৰ্যন্ত ছাগলী পাথাৰলৈ আহে গতিকে তেওঁলোকক নিশ্চয় আপ্যায়ন কৰিব লাগিব সেইকাৰণে আমাৰ আপ্যায়নৰ ব্যৱস্থাও ৰখা হয় আদি এনেদৰে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ৰ যি দুৰ্গোৎসৱৰ বাবে প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে আৰম্ভ কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ সেইকেইটা দিনত চাগৈ খুব ব্যস্ত থাকিবলগীয়া হয় আপোনালোক হয় খুব ব্যস্ত থাকিব লাগে ইপিনে মো বলি কাটিব লাগে ইপিনে মহ বলি যাব লাগিব আৰু ঢোল পেঁপাত থাকিব লাগিব দবা কাঁহ বজোৱাত থাকিব লাগিব আমাৰ সেই সময়ত আমাৰ দেওধনী নৃত্য চলি থাকিব সকলো আমি কণ্ট্ৰ'ল কৰি চলাব লাগিব ভাগে ভাগে মানুহ ব্যৱস্থা হৈছে আৰু অঁ ভাগে ভাগে হৈছে অঁ নিশ্চয়কৈ এনেদৰে এই শক্তিপীঠ শ্ৰী শ্ৰী চাৰিঙা স্থিত শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়লৈ অসমৰ লগতে অসমৰ বাহিৰৰ অন্যান্য ৰাজ্যৰ পৰাও দুৰ্গোৎসৱৰ দিনকেইটাত ভক্তৰ আগমন ঘটে আৰু সেই ভক্তসকলক আদৰিবৰ বাবে এতিয়া সম্পূৰ্ণ সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ৰ পুৰোহিত যিসকল দেউৰী আছে তাৰ সমান্তৰালকৈ পৰিচালনা সমিতি এতিয়া সকলোখিনি সাজু হৈ উঠা দেখা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ